এজাক পাৰ চৰাই আৰু অসমৰ আগশাৰীৰ এখন চহৰ। চালে চকুৰুৱা, মন ভাল লগা। পথাচাৰীৰ মনত কৌতূহল, পাৰ চৰাইৰ আছে কেইবা খলপীয়া মহল। ইয়াত বহুত খোপা পাৰ আছে, স্পেচিয়েলি মানে মৰ্ণিঙত এই চিনটো চাই বহুত ভাল লাগে। পথেৰে যিয়ে গৈছে তেওঁৱে চাইছে আৰু ৰৈছে। কেমেৰাত দৃশ্যবোৰ আবদ্ধ কৰিছে। পিছে অসমৰ ক'ত দেখিবলৈ পাব এই মন ভাল লগা দৃশ্য? কোন চহৰৰ মাজমজিয়াত আছে বৃহৎ পাৰ চৰাইৰ জাকটো? আমি মানে ইমানকৈ বাছ নাম্বাৰ্চতো আমি দেখিব নাপায়ে, আপুনি যদি টাউনত চাই এতিয়াতো ইয়াত কিমান খোপা। ঐতিহ্যমণ্ডিত যোৰহাটৰ মাজমজিয়াত দেখিবলৈ পোৱা যায় এই আকৰ্ষণীয় দৃশ্য। এজাক পাৰ আৰু যোৰহাট নগৰৰ মাজমজিয়াত আচলতে এই পাৰজাক দেখিবলৈ পোৱা যায়। প্ৰত্যেক স্থানৰ পৰা যিসকল লোক ইয়ালৈ আহে দেখি ভাল পায় আৰু সকলোৱে উৎফুল্লিত হৈ পৰে, কাৰণ বৃহৎ সংখ্যক পাৰ বাঁহৰ ব্যৱস্থা কৰি দিয়া আছে। কিছু দূৰত এটা বাঁহ আছে, চৰাই বাঁহ, পাৰ চৰাই এটা বাঁহ ইয়াত স্থাপন কৰা হৈছে। দেখিবলৈ পাইছে যথেষ্ট সংখ্যক পাৰ। এই পাৰ জাকটো খুব দৃষ্টিনন্দন দৃশ্য। ডিডি অসমৰ দৰ্শকসকলে দেখিবলৈ পাইছে এক দৃষ্টিনন্দন দৃশ্য। যোৰহাটৰ মাজমজিয়াত অৰ্থাৎ সদৰ যি থানা আছে, সেই থানাৰ পৰা 100 মিটাৰ দূৰত এই পাৰৰ এনেদৰে অৱস্থান দেখিবলৈ পোৱা যায়। এটা দুটা নহয়, অঞ্চলটোত একেলগে দেখিবলৈ পোৱা যায় সহস্ৰাধিক পাৰ চৰাই। পিছে ক'ৰ পৰা আৰু কেনেকৈ বৃহৎ পাৰ চৰাইৰ জাকটো আহিল যোৰহাটৰ সদৰ থানাৰ সমীপৰ এই অঞ্চলটোলৈ? ইয়াৰ পাৰখিনি মানে কি আপোনাৰ মন্দিৰৰ পাৰ, ৰাইজে মানে ইয়াক কিছুমানে দান দিয়েহি, দান দি ইয়াত পাৰখিনি মেলি দিয়ে। মেলি দিয়ে ইয়াতে পাৰ মানে সংখ্যা বাঢ়ি পিনি এই পূজাৰ ঘৰ আছে, ঘৰ বনাই দিছে, ঘৰতে থাকে মেলি, তাতে পোৱালিবোৰ অলপ ডাঙৰ দীঘল হয়, সংখ্যা বাঢ়ে। বৃহৎ পাৰ চৰাই জাকটোৰ বাবে সদা সচেতন যোৰহাটবাসী। নিতৌ পুৱা গধূলি খোজকাঢ়িবলৈ বুলি ওলাই অহা যোৰহটীয়া ৰাইজে পাৰৰ জাকটোক চাউল দাইলৰ দৰে খাদ্য সামগ্ৰী যোগান ধৰি আহিছে। লগতে জৈৱ বৈচিত্ৰতা ৰক্ষাৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰি পাৰৰ বাবে সাজি দিছে কেইবা খলপীয়া মহল সদৃশ এই বাঁহ। পাৰ বাঁহটো মানে আমি দেখাত আপোনাৰ এনেই ধৰি লওক এজন মানে মেডিকেলৰ মালিকে হয়, নিউ মেডিকেলৰ মালিকে বনাইছে বুলিয়ে আমি কথাটো জানো। তেখেতেই দিছে। জিলাখনৰ মাজমজিয়াত এনেদৰে বৃহৎ সংখ্যক শান্তিৰ প্ৰতীক পাৰ চৰাইৰ বসতি হোৱাত উৎফুল্লিত যোৰহাটবাসী। মনৰ অনুভৱ ব্যক্ত কৰিলে এনেদৰে। জেনেৰেলি আজিকালি ইমান চৰাই দেখিবলৈ নাপাওঁৱেই আমি, চ' যেতিয়া ইয়াত আহোঁ পোৱালিবোৰে দৌৰে, চ' চৰাইবোৰ সিহঁতৰ লগত ভালচে খেলে, বিকজ পোৱালি দেখে ন, চ' বহুত ভাল লাগে। যেতিয়াও আহোঁ এতিয়াও মই যাওঁতে গোটেইখিনি মোৰ ওচৰত উৰি আহিছে, চ' দ্য ফিলিং ৱাজ ভেৰি নাইচ, মানে ভাল লাগে মনটো। যিহেতু আজিকালি টাউনত টাউনশ্বিপত আমি এইবোৰ দেখিবলৈ নাপাওঁৱেই, চ' ইয়াৰ দ্য ফিলিং ইজ ভেৰি নাইচ, বহুত পিচফুল এটা ভাইব আহে, মানে এতিয়াও লাগে যেন নেচাৰৰ লগত আমি কানেক্ট হৈ আছোঁ। সময়ৰ সোঁতত আমি আগুৱাইছোঁ, কাৰোৰে হাতত সময় নাই। তাৰ মাজতে যোৰহাটবাসীৰ এই সচেতনতা সঁচাই ভাবিবলগীয়া। দেৱাশিষ কাঠকটীয়া ৰিপৰ্ট, বাতৰি বিভাগ, ডিডি অসম।